কাইলৈৰ পৰা ষষ্ঠী বিহিত পূজা আৰু দুৰ্গা পূজা আৰম্ভ হ'ব আৰু ইতিমধ্যে ৰাজ্যৰ সকলো প্ৰান্ততে এতিয়া দুৰ্গা পূজাক লৈ উৎসৱমুখৰ পৰিৱেশ আৰু উত্তৰ গুৱাহাটীৰ উত্তৰাঞ্চল দুৰ্গা পূজা উদযাপন সমিতিয়েও এইবাৰ পূজা খুব সুন্দৰকৈ পালিবলৈ আয়োজন কৰিছে আৰু মই উপস্থিত আছোঁ উত্তৰ গুৱাহাটী কলেজ নগৰত আৰু কলেজ নগৰৰ উত্তৰাঞ্চল দুৰ্গা পূজা সমিতিয়ে এইবাৰ এটি ব্যতিক্ৰমী পূজা মণ্ডপ সাজি উলিয়াইছে, সেয়া হৈছে ইণ্ডিয়া গেটৰ আৰ্হি আৰু মোৰ সতীৰ্থই ইয়াত দেখুৱাই আছে ইণ্ডিয়া গেটৰ আৰ্হি তেনেদৰে পূজা মণ্ডপ তৈয়াৰ কৰা হৈছে, বাটচৰাটো ইণ্ডিয়া গেটৰ কৰা হৈছে আৰু পোনে পোনে যাম আমি, খুব সুন্দৰ কাৰিকৰী কৌশল খটুৱাই আচলতে মণ্ডপটো খুব সুন্দৰ কৰিবলৈ যত্ন কৰা হৈছে আৰু পোনে পোনে ইয়াত দেখুৱাই আছোঁ উত্তৰ গুৱাহাটীৰ পৰা আৰু উত্তৰ গুৱাহাটী তেনেদৰে নিৰ্মাণ কৰা হৈছে, কেইবাখনো পূজা মণ্ডপ আছে, তাৰ ভিতৰত ব্যতিক্ৰম হৈছে উত্তৰ গুৱাহাটী উত্তৰাঞ্চল দুৰ্গা পূজা মণ্ডপ আৰু খুব সুন্দৰ কলাকৌশল খটুৱা হৈছে আৰু শিল্পীৰ হাতৰ বৰ্ষ তেনেদৰে সুন্দৰ ৰূপ পাইছে আৰু কাইলৈৰ পৰা যিহেতু গোটেই ভাৰতবৰ্ষ বা বিশ্বজুৰি দুৰ্গা পূজা উদযাপন কৰা হ'ব গতিকে উত্তৰাঞ্চল দুৰ্গা পূজা উদযাপন সমিতিও সকলোকে আদৰিবলৈ সাজু হৈছে আৰু পোনে পোনে ইয়াত দেখুৱাই আছোঁ ইতিমধ্যেই পূজা মণ্ডপত প্ৰতিমা স্থাপন কৰা হৈছে যদিও এতিয়া মুকলি কৰা নাই, কালি যথাবিহিত নিয়মেৰে এই পূজাৰ প্ৰতিমা স্থাপন কৰা হ'ব আৰু যাৱতীয় প্ৰক্ৰিয়াসমূহ আগবাঢ়িব আৰু পোনে পোনে জানিব বিচাৰিম ইয়াত আয়োজক সমিতি আছে, আমি আয়োজক সমিতিৰ সৈতে কথা পাতিম। এইবাৰ অলপ ব্যতিক্ৰমী ৰূপত কিবা এটা চিন্তা কৰিছে নিশ্চয়, হয় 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 নিশ্চয়, এইবাৰ আমি ভাৰতবৰ্ষৰ সাতটা প্ৰতীকৰ ভিতৰত যিটো আমি প্ৰতীক ইণ্ডিয়া গেট, সেই ইণ্ডিয়া গেট আমি বনাবৰ কাৰণে চেষ্টা কৰিছোঁ, ৰাইজৰ ওচৰত উৎসৰ্গিত কৰিব বিচাৰিছোঁ ইণ্ডিয়া গেটে, যাতে এই আমাৰ দুৰ্গা পূজাখন অলপমান ভাল হয় তাৰ আশা কৰিছোঁ। আমি এতিয়া ইতিমধ্যে আমি আমাৰ মা দুৰ্গা দেৱীৰ প্ৰতিমা আমি আনি আমাৰ দুৰ্গা মণ্ডপত আমি প্ৰতিষ্ঠা কৰিছোঁৱে আৰু এনেদৰে আমি উত্তৰাঞ্চল বাৰৈ দুৰ্গা পূজা সমিতিৰ সমূহ ৰাইজক আমি আন্তৰিকতাৰে আমি শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ আৰু ইতিমধ্যে আমাৰ মণ্ডপো আমাৰ সম্পূৰ্ণ সাজু হৈ উঠিছে আৰু আমি এতিয়া সকলো ৰাইজকে আমাৰ মন্দিৰলৈ আহি আমাক সহায় সহযোগিতাৰে আমাক আগবঢ়াবলৈ অনুৰোধ জনালোঁ। আৰু পূজা সমিতিৰ কাৰ্যকৰী সভাপতিগৰাকীও আছে, তেখেতৰ সৈতে কথা পাতিম, কিধৰণে আদৰিব? পোনপ্ৰথমে সমূহ অসমবাসী ৰাইজক শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে উত্তৰাঞ্চল বাৰৈ দুৰ্গা পূজা সমিতিলৈ আমি সকলো ৰাইজক উত্তৰ গুৱাহাটীখনক আমন্ত্ৰণ জনাইছোঁ। আমাৰ এই সাতখন গাঁৱৰ ৰাইজে মিলি আমি পূজা ভাগ অনুষ্ঠিত কৰোঁ, এইবেলি 35 বছৰ হ'ল আৰু 35 বছৰত আমি আমাৰ ইণ্ডিয়া গেটৰ আহিত আমাৰ তদন্ত নিৰ্মাণ কৰিছোঁ, যোৱাকালি প্ৰতিমা আমি ইয়াতে আনি প্ৰতিষ্ঠা কৰিছোঁ, অহাকালি ষষ্ঠী পূজাত আমি আনুষ্ঠানিকভাৱে পূজা আমি মুকলি কৰিম আৰু আমি সকলো ধৰ্মপাল ৰাইজক আমি আমন্ত্ৰণ জনাইছোঁ, আমি আশা ৰাখিছোঁ মা দুৰ্গাই সকলোকে আশীৰ্বাদ দিব আৰু মা দুৰ্গাৰ আশীৰ্বাদ অসমৰ ৰাইজৰ লগত উত্তৰ হাতে সকলোৰে মংগল হ'ব। আমি চিন্তা কৰোঁ আমি সমূহ উত্তৰ গুৱাহাটীসমূহ ৰাইজে মিলি আমি এটা অনুষ্ঠান কৰোঁ যে অলপ চকুত লগাকৈ কিবা এটা আকৰ্ষণীয়, যদিও আমি আকৰ্ষণটো কৰোঁ কিন্তু আমাৰ সম্পূৰ্ণ পূজা বৈদিক নিয়মেৰে আমি পূজা ভাগ কৰোঁ, আমাৰ পূজা ভাগত আধ্যাত্মিক দিশটো বেছি গুৰুত্ব দিওঁ, আমি থোৰা নীতি নিয়মৰ আমি পূজা ভাগ এটি পালন কৰোঁ, লগতে আজিকালি যিটো এটা উৎসৱমুখৰ পৰিৱেশ হয় পৰিৱেশটোৰ কাৰণে আমি এটা ব্যতিক্ৰমিক চিন্তা এটা কৰোঁ, সেইকাৰণে এইবেলি আমি ইণ্ডিয়া গেটৰ আহি আমি তুৰন্ত নিৰ্মাণ কৰিছোঁ। ধন্যবাদ। আৰু এয়া আছিল উত্তৰাঞ্চল দুৰ্গা পূজা উদযাপন সমিতিৰ কাৰ্যকৰী সভাপতি আৰু এনেদৰে এইবাৰ উত্তৰ গুৱাহাটীত কেইবাখনো পূজা প্ৰায় 34খন দুৰ্গা পূজা মণ্ডপে ভুমুকি মাৰিছে আৰু প্ৰত্যেকেই নিয়ম চিন্তাৰে তেওঁলোকে পূজা মণ্ডপ সাজি উলিয়াইছে যাতে ভক্ত দৰ্শনাৰ্থী কিবা এটা নতুনকৈ দেখাব পাৰে বা আকৃষ্ট কৰিব পাৰে, এনেদৰে উত্তৰ গুৱাহাটীৰ পৰা মই আজি দেখুৱাইছোঁ এনেধৰণৰ প্ৰস্তুতি চলিছে উত্তৰ গুৱাহাটীতো। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। Google Play Store তো পাব এই নিউজ 18 app।